এই মুহূর্তত দিব লৈছো এক বিগ ব্রেকিং নিউজ। বঙালমৰাত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিয়ে এজন বাইক আৰোহীক। থিতাতে নিহত হৈছে বাইক আৰোহীজন। আৰু AA07BC3418 নাম্বাৰৰ ডাম্পাৰ গাড়ীখনে সংঘটিত কৰিলে এই ভয়ংকৰ দুৰ্ঘটনা। বঙালমৰা বজাৰৰ মাজমজিয়াতে ঘটনা সংঘটিত হৈছে। তুফা নামৰ এজন যুৱক নিহত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাত। পুনৰ জনাইছো, বঙালমৰাত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। তীব্ৰবেগী ডাম্পাৰ গাড়ীয়ে মহতিয়াই নিয়ে এজন বাইক আৰোহীক। থিতাতে নিহত হৈছে বাইক আৰোহী তুফা নামৰ এজন যুৱক। আৰু AA07BC3418 নাম্বাৰৰ ডাম্পাৰ গাড়ীখনে সংঘটিত কৰিলে এই ভয়ংকৰ দুৰ্ঘটনা। আৰু ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী লোক উপস্থিত হৈছে। সমগ্ৰ বিষয়ৰ ওপৰত তদন্ত আৰম্ভ কৰিছে বঙালমৰা আৰক্ষীয়ে।